নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰবীণ চন্দ্ৰ দাস চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনালোঁ। বহুতে এটা ভাল খবৰ আহিলে, ট্ৰেডছমেন আৰু কনষ্টেবলৰ বহুকেইটা পদ মুকলি হৈছে। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে কোৱালিফিকেশ্যন কিমান থাকিব লাগিব আৰু এপ্লাই কৰাৰ লাষ্ট ডেট কেতিয়া, এই সকলোবিলাকৰ ডিটেইলছ এইটো ভিডিঅ'ত জনাম। ভিডিঅ'টো শেষলৈ চাই থাকিব। চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফৰ্চৰ ফালৰ পৰা 787 কনষ্টেবল আৰু ট্ৰেডছমেনৰ ভেকেঞ্চি মুকলি হৈছে। এপ্লাই কৰিবলৈ হ'লে অনলাইন যোগে এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ লাষ্ট ডেটটো হ'ল ডিচেম্বৰ মাহৰ 20 তাৰিখলৈকে এপ্লাই কৰিব পাৰিব। ট্ৰেড ৱাইজ ভেকেঞ্চিবিলাক ভাগ কৰি দিয়া হৈছে। কনষ্টেবল কুকৰ বাবে আছে 304 ভেকেঞ্চি, কনষ্টেবল কবলাৰৰ বাবে আছে 7 ভেকেঞ্চি, কনষ্টেবল টেইলাৰৰ বাবে আছে 27 ভেকেঞ্চি, কনষ্টেবল বাৰ্বাৰৰ বাবে আছে 109 ভেকেঞ্চি, কনষ্টেবল ৱাশ্বাৰমেনৰ বাবে আছে 118 ভেকেঞ্চি, কনষ্টেবল ছুইপাৰৰ বাবে আছে 199 ভেকেঞ্চি, কনষ্টেবল পেইণ্টাৰৰ বাবে আছে 1 ভেকেঞ্চি, কনষ্টেবল মাচুনৰ বাবে আছে 12 ভেকেঞ্চি, কনষ্টেবল প্লাম্বাৰৰ বাবে আছে 4 ভেকেঞ্চি, কনষ্টেবল মালিৰ বাবে আছে 3 ভেকেঞ্চি, কনষ্টেবল ৱেল্ডাৰৰ বাবে আছে 3 ভেকেঞ্চি। মান্থলি চেলাৰী দিয়া হ'ব 20,700ৰ পৰা 69,100লৈকে। এজ লিমিটটো ৰখা হৈছে জেনেৰেল কেণ্ডিডেটবিলাকৰ বাবে 18-23 ইয়াৰ্ছলৈকে। কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন দিয়া আছে। এছ চি এছ টিবিলাকৰ বাবে 5 ইয়াৰ্ছলৈকে, অ' বি চিবিলাকৰ বাবে 3 ইয়াৰ্ছলৈকে আৰু এক্সাৰ ছাৰ্ভিচমেনবিলাকৰ বাবেও 3 ইয়াৰ্ছলৈকে এজ ৰিলেক্সেশ্যন দিয়া আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিব লাগিব, মেট্ৰিক পাছ আৰু লগত থাকিব লাগিব আই টি আই পাছ চাৰ্টিফিকেট। ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।